পটৰ হৈতে ষ্টুডিঅত মই বাপৰি ধেমাজিত বনৰিয়া কাঠফুলা খাই অসুস্থ হল আঠজন কৈ আৰক্ষী অসুস্থ এজন জোৱানৰ স্বাস্থ্যৰ অৱস্থা সংকটজনক অসুস্থ আটাইকেইজন জোৱান 22 নং APBNত কৰ্মৰত ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি হল জোৱানকেইজন অসম অৰুণাচলৰ পানবাৰী বিঅপিত কৰ্তব্যৰত জোৱানকেইজন পুনৰবাৰ এইখিনিতে উল্লেখ কৰিম যে ধেমাজিত বনৰিয়া কাঠফুলা খাই অসুস্থ হৈ পৰে আঠজনকৈ আৰক্ষী অসুস্থ এজন জোৱানৰ স্বাস্থ্যৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে আটাইকেইজনেই হৈছে 22 নং APBNৰ কৰ্মৰত জোৱান ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকে অসম অৰুণাচলৰ পানবাৰীৰ বিঅপিত কাম কৰিছিল তাৰে এজনৰ অৱস্থা সংকটজনক আৰু আন এটা ব্ৰেকিং নিউজ চলচ্চিত্ৰ প্ৰযোজক লুইত কুমাৰ বৰ্মনক নলবাৰী আৰক্ষীৰ জেৰা নলবাৰী সদৰ আৰক্ষী থানাত দুঘণ্টাৰো অধিক সময় জেৰা প্ৰযোজক গৰাকী ষ্ট্ৰং ৰুমত লুইত বৰ্মনৰ হৈ কোনো অজ্ঞাত লোকে 10 লাখ টকা দাবী কৰাৰ অভিযোগ বাতৰি পৰিৱেশন নকৰাৰ প্ৰলোভন দি ধন দাবীৰ অভিযোগ জিলা আয়ুক্ত বৰ্ণালী ডেকাই ৰুজু কৰিছিল গোচৰ জিলা আয়ুক্তৰ গোচৰক প্ৰত্যাহ্বান লুইত কুমাৰ বৰ্মনৰ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ লুইত কুমাৰ বৰ্মনৰ পুনৰবাৰ কৈছো যে চলচ্চিত্ৰ প্ৰযোজক লুইত কুমাৰ বৰ্মনক নলবাৰী আৰক্ষীয়ে জেৰা চলাইছে নলবাৰী সদৰ আৰক্ষী থানাত দুঘণ্টাৰো অধিক সময় তেওঁক জেৰা চলোৱা হয় ষ্ট্ৰং ৰুমত লুইত বৰ্মনৰ হৈ কোনো অজ্ঞাত লোকে 10 লাখ টকা দাবী কৰাৰ অভিযোগ বাতৰি পৰিৱেশন নকৰাৰ প্ৰলোভন দি ধন দাবী কৰাৰ অভিযোগ আছে জিলা আয়ুক্ত বৰ্ণালী ডেকাই ৰুজু কৰিছিল গোচৰ জিলা আয়ুক্তৰ গোচৰক প্ৰত্যাহ্বান লুইত কুমাৰ বৰ্মনৰ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ লুইত কুমাৰ বৰ্মনৰ তেওঁ এলিগেশ্যন দিছে 7 তাৰিখে ষ্ট্ৰং ৰুমত কোনোবা ব্যক্তি ইমান হাই ছিকিউৰিটি জ'ন হয় তাত গৈ গৈছে কোনোবা ব্যক্তিয়ে গৈছে যে মূল্য লুইত বৰ্মনৰ মানুহ হয় 10 লাখ টকা দিয়ক 10 লাখ টকা দিলে আমি তেওঁ লিখা মিলা বন্ধ কৰিব এতিয়া প্ৰথম কথা চাওক ইমান হাই ছিকিউৰিটি জ'ন হয় তাত কোন মানুহ গৈছে তেওঁ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট হয় CRPC 44 মতে তেওঁ হি কেন এৰেষ্ট এনি ওৱান পাৰ্চন তেওঁ কিয় ধৰিব নোৱাৰিলেহে আমাৰ SP আছিলে তেওঁ তেখেতে PSOসকলে কি কৰি আছিলে এতিয়া আমি আৰক্ষীক এটাই ডিমাণ্ড কৰিছোঁ যিজন মানুহে ডিমাণ্ড কৰা বুলি কৈছে মোৰ নাম লৈ সেই ব্যক্তিজনক লাগিব নহ'লে কিন্তু আৰু পৰৱৰ্তী পৰ্যায়ত আমি এটা হাইকোৰ্ট যাম অৰুণালৈ দেখা গৈছিলোঁ আমি হাইকোৰ্টত ষ্ট্ৰংলি মুখ কৰিম পৰিকল্পিতভাৱে মই তেখেতৰ যিবোৰ কৰি আছে তেখেতৰ দুৰ্নীতিৰ কথা চবেই গম পায় দুৰ্নীতিৰে গম পায় তেখেতৰ ব্যৱহাৰ গম পায় গোটেই অসমৰ গোটেই যি ডিষ্ট্ৰিক্টতে তাক ষ্টাফক দুৰ্ব্যৱহাৰ কিবা কিবি ইয়াতো তেনেকুৱা চলিছে মই যিবোৰ লিখোঁ তেখেতে পাৱাৰ মিছইউজ কৰি মোক যিটো কৰিব বিচাৰিছিলে কিন্তু ৰাইজে এইটো হ'ব নিদিয়ে ৰাইজ কিন্তু আজি মোৰ লগতে আছে তোমাৰ গম নাপাতে এজাহাৰ দিয়াবলৈ গম পাওঁ কিন্তু এইটো ৰেজিষ্টাৰ হোৱা নাই কিন্তু এইটো কেছ মোৰ কেছটো প্ৰাইমাৰ ফেচে একো এনকোৱাই নকৰাই কেনেকৈ এইটো মানে ৰেজিষ্টাৰ কৰি নাই তোমাৰ আচৰিত পাইছোঁ ইয়াতকৈ ডাঙৰ ডাঙৰ কেছ বহুত পৰি আছে আৰক্ষীটো ব্যৱস্থা লোৱা নাই এইটো DC তেখেতে ক্ষমতা মিছইউজ কৰিছে আৰু নাপায় এইটো কৰিব মানে এই ফল পাবই বাকী আপোনাৰ ফেচবুকত আজিকালি বাচ্চাৰে এইবোৰ কেছ নেকি এটা তেওঁ IS অফিচাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট হয় ফেচবুক লৈ কোনোবাই কেছ দিয়ে নেকি আজিৰ তাৰিখে কাজিৰঙা জীপ ছাফাৰী সময়সীমা বৃদ্ধি কৰা হৈছে চলিত পৰ্যটন বৰ্ষৰ 31 মেলৈ কাজিৰঙাত অব্যাহত থাকিব জীপ ছাফাৰী 2023-24 পৰ্যটন বৰ্ষত 16 মেৰ পৰা জীপ ছাফাৰী বন্ধৰ নিৰ্দেশনা দিছিল উদ্যান কৰ্তৃপক্ষ পুনৰবাৰ এইখিনিতে উল্লেখ কৰিম যে কাজিৰঙাত জীপ ছাফাৰী সময়সীমা বৃদ্ধি কৰা হৈছে চলিত পৰ্যটন বৰ্ষৰ 31 মেলৈ কাজিৰঙাত অব্যাহত থাকিব জীপ ছাফাৰী 2023-24 পৰ্যটন বৰ্ষত 16 মেৰ পৰা জীপ ছাফাৰী বন্ধৰ নিৰ্দেশনা দিছিল উদ্যান কৰ্তৃপক্ষই আৰু বিতৰ্কত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ CEM গকুল বৰ্মন গকুল বৰ্মনৰ বিৰুদ্ধে এগৰাকী মহিলা আৰক্ষী কনিষ্টেবলক মাৰপিটৰ অভিযোগ এই অভিযোগ অৱশ্যে সম্পূৰ্ণৰূপে নস্যাত কৰিছে মহিলা কনিষ্টেবলগৰাকীৰ পৰিয়ালবৰ্গই তেওঁৰ পিতৃয়ে কৈছে যে তেওঁ
পৰিহে কৰবাত পৰি তেওঁ আঘাতপ্ৰাপ্ত হৈছে মুখ আৰু চকুত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কনিষ্টেবল গৰাকী ডিব্ৰুগড়ৰ বৰবাৰী আৰক্ষী চকীত তেওঁ কৰ্মৰত আছিল ঘৰ তেওঁ বঙাইগাঁৱত ডিব্ৰুগড়ৰ এখন ব্যক্তিগত হাস্পাতালত ভৰ্তি হৈ আছে ঘটনা সন্দৰ্ভত কোনো গোচৰো আনকি নাই তৰা ডিব্ৰুগড়ৰ চিকিৎসালয়ত মহিলা কনিষ্টেবল গৰাকীক আনকি গকুল বৰ্মনেই ভৰ্তি কৰোৱাইছে মই হস্পিটেলত আহি পাইছোঁ দহটা বজাত আহি মই চালোঁ মানে অসমত নিদিয়ে তথাপি আৰু মানে কৈ মেলি সোমাইছোঁ সোমোৱাৰ পিছত মই মানে মোবাইলৰ চহৰটো মই জ্বলাই চাইছোঁ তাৰপিছত দেখিছোঁ যে চকু এটা মানে ফুটিছে আৰু ৰঙা পৰি আছে ভিতৰত হাঁ তাৰপিছত সিহঁতেতো চকু নিদিয়ে মাত্ৰ কাটিব নিদিয়ে তাৰপিছত মই তেনেকৈ ওলাই আহিলোঁ তাৰপিছত কেমেতে কেতিয়া লগ কৰিব পাৰিম কথা পাতিব পাৰিম তেতিয়া আপুনি ৰাতিপুৱা 9টা বজাত পাব সেইকাৰণে আজি মোটা বজাত যোৱাৰ পিছত মই কথা পাতিলোঁ চাৰিজন তেওঁ মই সুধিলোঁ যে কেনেকৈ তুই ইমান দুখ পালি তেওঁ মই পঢ়িছোঁ আৰু বোলে প্ৰেমত প্ৰতাৰিত হৈ চৰম সিদ্ধান্ত লৈছিল যুৱতী চিকিৎসক সুজিতা কাশ্যপে অন্ধ্ৰপ্ৰদেশৰ যুৱকৰে প্ৰেমত হোৱা সংঘাতৰ পৰিণতিতে অকালতে হেৰাই গ'ল এটা মানৱ সম্পদ জীয়ৰী হেৰুৱাই শোকত ভাগি পৰিছে সুজিতাৰ পিতৃ মাতৃ প্ৰেম প্ৰতাৰণা আৰু এটা অপমৃত্যু প্ৰেমিকৰ প্ৰতাৰণাৰ বাবেই চৰম পন্থা ল'লে এগৰাকী যুৱতী চিকিৎসকে জীয়ৰী সুজিতাক হেৰুৱাই কান্দোনত ভাঙি পৰিছে পৰিয়াল বুকুত চিকিৎসক হোৱাৰ অযুত সপোন লৈ বহিৰাজ্যত পঢ়ি মহানগৰীলৈ উভতি আহিছিল পাঠশালাৰ সুজিতা কাশ্যপ এখন ব্যক্তিগত হাস্পতালত চিকিৎসক ৰূপে কাম কৰিছিল সুজিতাই বহিৰাজ্যত পঢ়ি থাকোঁতেই প্ৰথমে বন্ধুত্ব হৈছিল আশবাথ নাইডুৰ সৈতে পৰৱৰ্তী সময়ত সেই বন্ধুত্ব লৈছিল প্ৰেমৰ ৰূপ কিন্তু দুয়োৰে মধুৰ প্ৰেমত আহিছিল বহু সংঘাত প্ৰেমিক চিকিৎসক আশবাথ নাইডুৰ সম্পৰ্ক হৈছিল আন একাধিক যুৱতীৰ সৈতে আমাৰ ঘৰত যেতিয়া যায় তাই পুৰা নৰ্মেল হৈ থাকে তাই যেতিয়া ঘৰৰ পৰা আহে এই ডিউটি কৰিব আহে এখেতসকলৰ ঘৰত থাকে তাই বোলে গাড়ী তাই মোক সেইদিনাই অহাৰ দিনাখন অহাৰ আগদিনাখন ৰাতি গৈছে তাই কৈছে মই মা এই গাড়ীত উঠিম নহয় গাড়ীত উঠাৰ পৰা সি কিবা কাৰণে এটা মানে এটা ল'ৰা তাই এই অহাৰ আগে আগে বেছিদিন বেছি মাও এনেকৈ ল'ৰাটোৰ লগত ৰিলেশ্যনত চাউথৰ কৈছে সি এনেহেন কিবা কানি কথা কৈ থাকে তাৰমানে মোক তাৰমানে কিবা কানি কৈ মোক মানে উত্তেজিত কৰি গ'লে মোক হাইপাৰ কৰি গ'লে প্ৰেমিকৰ এই কথা সহ্য কৰিব পৰা নাছিল যুৱতী চিকিৎসক সুজিতাই বহুবাৰ বুজায়ো স্বভাৱ সলনি কৰিব পৰা নাছিল প্ৰেমিক আশবাথ নাইডুৰ ইয়াৰ বিপৰীতে সুজিতাক প্ৰেমিকে সদায় আত্মহত্যা কৰিবলৈ দি গৈছিল ভাবুকি কলেজৰ পৰা কলেজত সেই যিকেইটা মই ক্লাছ কৰোঁ তাৰ পৰা আহাৰ পৰা মোক আৰম্ভ কৰে ৰুমক লৈ ৰুমত মানে তেওঁলোকৰ দুইজনৰ মাজত কথা পাতি দুইজনৰ মাজত বোলে কথা পাতি অন্ধ্ৰপ্ৰদেশৰ অন্ধ্ৰপ্ৰদেশৰ আদি হেৰি কাকি নাডাৰ কেনেকুৱা চিনাকি তেওঁলোকৰ কেনেকুৱা প্ৰেমত প্ৰতাৰিত হৈ অৱশেষত সুজিতাই সিদ্ধান্ত ললে নিজকে শেষ কৰি পেলোৱাৰ সিদ্ধান্ত অনুসৰিয়েই পিতৃ মাতৃলৈ আবেগ ভৰা ছুচাইড নোট লিখি মহানগৰীৰ লখৰাৰ পিঠাগুৰিৰ হাউচ নম্বৰ 10ত বাছি ল'লে চৰম পন্থা কি আছিল ছুচাইড নোটত সুজিতাই ছুচাইড নোটত লিখিছিল তুমি মোক এৰি বেলেগ ছোৱালী চাবা সেয়া মই ভাবিব নোৱাৰোঁ যাৰ বাবে মই নিজকে শেষ কৰি পেলোৱাৰ সিদ্ধান্ত ললোঁ মা দেউতা মোক তোমালোকে বেয়া নাপাবা মোক পাহৰি যাবা এটা বেয়া স্মৃতি বুলি সুজিতাৰ এই আকস্মিক সিদ্ধান্তত যেন সৰগ ভাঙি পৰিছে পৰিয়ালটোৰ ওপৰত চকুৰ পানীৰে বাট নেদেখা হৈছে দুৰ্ভগীয়া পিতৃ মাতৃ আমি গম নাপাওঁ তাই কিবা কানি টৰ্চাৰ কৰি থাকে এইদৰে প্ৰেমত প্ৰতাৰিত হৈ অকালতে হেৰাই গ'ল এটা সম্ভাৱনা পিতৃ মাতৃক চিৰদিনৰ বাবে দি গ'ল কোনোদিনে পাহৰিব নোৱাৰা এটা দুখ বশিষ্ঠৰ পৰা উৎপল হালৈ সহযোগত বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট চিপাঝাৰৰ দেওমৰণৈ কুমাৰপাৰাত মহিলাৰ ৰহস্যজনক মৃত্যু স্বামীৰ অনুপস্থিতিত শহুৰ শাহুৱেক আৰু দেউৰেকে মিলি মহিলাগৰাকীক হত্যাৰ অভিযোগ মৃত দুই সন্তানৰ মাতৃগৰাকী হালিমা বেগম মাতৃক হত্যাৰ দৃশ্য প্ৰত্যক্ষ কৰা বুলি দাবী মহিলাগৰাকীৰ 4 বছৰীয়া কন্যাৰ ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষীৰ তদন্ত মহিলাগৰাকীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ পুনৰ এবাৰ কৈছোঁ যে চিপাঝাৰৰ দেওমৰণৈ কুমাৰপাৰাত মহিলাৰ ৰহস্যজনক মৃত্যু স্বামীৰ অনুপস্থিতিত শহুৰ শাহুৱেক আৰু দেউৰেকে মিলি মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ মৃত দুই সন্তানৰ মাতৃগৰাকী হালিমা বেগম মাতৃক হত্যাৰ দৃশ্য প্ৰত্যক্ষ কৰা বুলি ইতিমধ্যে তেওঁৰ 4 বছৰীয়া কন্যাই জনাইছে ঘটনা সন্দৰ্ভত অব্যাহত আছে আৰক্ষী তদন্ত মহিলাগৰাকীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ
4:05 বজাত এই মিডুল আলিয়ে সৰু ভায়াক বাবু আলিয়া মুখত যাই কৈছে যে এনেকুৱা এটা তেওঁৰ বয়সৰ চুইচাইড কেছ হৈছে। লগে মই আহি এটা চব পিছত মই আমাৰ পাঠকীয় থানাৰ আক্ষ বিষয়া মহোদয়ক জনাইছোঁ ফোন কৰি, আৰু ইয়াতে মই আছোঁ। আৰু তেতিয়া গম পোৱা মতে যিটোকে মানে দেখা পায়ে আমাৰ চাছপেক্ট হৈছিলে লাষ্টটো, তাৰপিছত এটা সৰু বাচ্চা আছে 3 বছৰ 3.5 বছৰীয়া, তেওঁৰ মুখত গম পাইছোঁ যে বাকী ঘৰৰ পৰিয়াল নানী মানে ছোৱালীজনীৰ মন্তব্য অনুসৰি, সৰু ছোৱালীজনীৰ মন্তব্য অনুসৰি নানী বা আইতাক আৰু দেউৰাকে দাইদেউকে মানে মাৰ বুলি তেওঁ মন্তব্য আগবঢ়াইছিলে সৰু ছোৱালী বাচ্চাটোৰ মুখৰ পৰা। গতিকে এইটো প্ৰশাসন আহিছে, তেওঁলোকে তদন্ত কৰিব, তদন্ত কৰি ইয়াৰ কি সঁচা মিছা তেওঁলোকে বিচাৰ কৰি উলিয়াব। সেইখিনি গিৰিয়েক নাছিলে, গিৰিয়েক আমাৰ তেওঁলোকৰ মছজিদত কিবা মিলাদ আছিলে তাতে গৈছিলে, ঢুকোৱাৰ পিছতহে গম পাইছে। বটদ্ৰৱা থানত মোতায়েন কৰিবলগীয়া হ'ল আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী। পৰিচালনা সমিতিৰ আভ্যন্তৰীণ কণ্ডল বিত্তীয় কেলেংকাৰীয়ে জোকাৰিছে বটদ্ৰৱা থান। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া আছিল তলবী সভা। দুৰ্নীতি ফাদিলৰ আশংকাত প্ৰশাসনে মোতায়েন কৰে নিৰাপত্তাৰক্ষী। আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন থানৰ মৰ্যাদা হানি কৰা বুলি মন্তব্য কৰিছে একাংশ লোকে। বটদ্ৰৱা থানৰ যি এক দুৰ্নীতি আৰু থানৰ মৰ্যাদাহানিকৰ কাম কাজসমূহ সংঘটিত হৈ আহিছিলে, আৰু এই ঘটনাসমূহ আমি আলোচনা কৰি মীমাংসাৰ কাৰণে এখন তলবী সভাৰ জাননী প্ৰেৰণ কৰিছিলোঁ। আৰু এই জাননী কোনো গুৰুত্ব নিদিলে পৰিচালনা সমিতিয়ে, আৰু সাংবিধানিক যি পদ্ধতি সেই সাংবিধানিক পদ্ধতি অনুসৰি আমি আজি তলবী সভাখন আহ্বান কৰিছিলোঁ। তলবী সভাত এই লোকসকলে তেখেতসকলৰ কাম কাজসমূহ ৰাইজৰ আগত ফাদিল হোৱাৰ ভয়ত আৰক্ষী প্ৰশাসনৰ সহায় ল'লে, আৰু আৰক্ষী প্ৰশাসনে যোৱাকালি ফোনযোগে মই আহ্বায়ক আছিলোঁ, ফোনযোগে তেখেতসকলে এই সভা অনুষ্ঠিত কৰিব নোৱাৰিব বুলি আমাক জনালে। আমি প্ৰশাসনৰ এই আহ্বানক সন্মান জনাইছোঁ। আমি থানখনত অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰাটো বিচৰা নাই, কিন্তু থানখনত সংঘটিত হোৱা দুৰ্নীতি অনীতি থানখনৰ মৰ্যাদাহানিকৰ কাম কাজ যেনে নগাঁও ৰাজপথত পৰিচালনা সমিতিৰ সদস্যসকলৰ মাজত হাই কাজিয়া, এক্সিকিউটিভ মিটিঙত তেখেতসকলৰ মাজত হতাহতি, এইবিলাক আমি কিন্তু হৈ থকাটো বিচৰা নাই। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইট এণ্ড ষ্টিল, কৰেক্ট। এক বিমানখনৰ পতন ঘটিছিলে, বিমানখনৰ দুৰ্ঘটনা ঘটিছিলে, আৰু দুৰ্ঘটনাত সঞ্জয় গান্ধীৰ মৃত্যু হৈছিলে ছমাহৰ পিছতে। সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত আমেথিত যিটো বাইপল অনুষ্ঠিত হৈছিল, সেই বাইপলটোত ইন্দিৰা গান্ধীয়ে ৰাজীৱ গান্ধীক প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ অনুমতি দিছিলে, বা ইন্দিৰা গান্ধীয়ে বিচাৰিছিল ৰাজীৱ গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াওক সঞ্জয় গান্ধীৰ সমষ্টিটোৰ পৰা। ৰাজীৱ গান্ধী তেতিয়ালৈকে ৰাজনীতিত প্ৰত্যক্ষভাৱে জড়িত হোৱা নাছিলে। 1968 চনতে ছোনিয়া গান্ধীৰ সৈতে ৰাজীৱ গান্ধী বিবাহ পাশত আবদ্ধ হৈছিলে। 70 চনত ৰাহুল গান্ধীৰ জন্ম হৈছিলে, 72 চনত প্ৰিয়ংকা গান্ধীৰ জন্ম হৈছিলে। বিবাহৰ প্ৰায় 12 বছৰলৈকে তেওঁ বিমান চালক আছিলে, এয়াৰ ইণ্ডিয়াৰ তেওঁ ফ্লাইট উৰুৱাই আছিলে। 80 চনত সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত যিটো বাই ইলেকশ্যন হৈছিল আমেথিত, সেই ইলেকশ্যনটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ তৰফৰ পৰা ৰাজীৱ গান্ধীয়ে। কিন্তু সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধীয়ে আমেথি সমষ্টিটোত তেওঁৰ কাৰণে বিচাৰিছিল। তেওঁ কৈছিলে, মুকলিভাৱে কৈছিলে, যিধৰণে ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত ৰায়বেৰেলী সমষ্টিটো হস্তগত কৰিলে তেওঁৰ পত্নী ইন্দিৰা গান্ধীয়ে, অনুৰূপ ধৰণে সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত সেই সমষ্টিটো মানেকা গান্ধীক দিব লাগে। ইন্দিৰা গান্ধীয়ে কিন্তু সেই কথা মানি লোৱা নাছিলে। ইয়াৰ এক কাৰণ আছিলে, কিন্তু তেতিয়ালৈ 1980 চনলৈ মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে। ভাৰতবৰ্ষত লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ সৰ্বনিম্ন বয়স হৈছে 25 বছৰ। তেতিয়ালৈকে কিন্তু মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে। মানেকা গান্ধীয়ে বিচাৰিছিলে ইন্দিৰা গান্ধীয়ে সংবিধানৰ সংশোধনী ঘটাই যি 25 বছৰৰ যি নিয়ম, সেই নিয়মৰ তাৰতম্য ঘটাই বয়সৰ সীমাৰেখা কমাই দিব লাগে, যাতে তেওঁ
1980 চনৰ যি উপনিৰ্বাচন সেই উপনিৰ্বাচন অৱতীৰ্ণ হ'ব পাৰে ইন্দিৰা গান্ধীয়ে সেই কথা মানি লোৱা নাছিলে আৰু সেইকাৰণেই ক্ষোভিত হৈ পৰিছিল মানেকা গান্ধী সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত যি সম্বন্ধ সেই সম্বন্ধত ফাট মেলিছিল দুয়োৰে মাজত ৰাজনৈতিক সংঘাতৰ সূত্ৰপাত হৈছিল আৰু মানেকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰি তেওঁ নিজাববীয়াকৈ থাকিবলৈ লৈছিল তেতিয়া বৰুণ গান্ধী শীঘ্ৰে সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপি সভাপতিক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে মন্ত্ৰিত্ব দৌৰত আছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নাম সমান্তৰালকৈ চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকালো আৰু যদি সেয়াই হয় তেন্তে ভৱেশ কলিতাৰ কাৰ্যকালৰ পূৰ্বে ৰাজ্যিক বিজেপিত নিযুক্ত হ'ব এজন নতুন সভাপতি ইফালে ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী জগন মোহনৰ নাম উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত মন্ত্ৰিত্ব লাভ কৰিছিল ভৱেশ কলিতা কেজৰিৱালৰ দুৰ্গত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ দিল্লীৰ দুখন নিৰ্বাচনী সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিল্লীৰ মংগলপুৰীত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী সভা দিল্লীৰ মুখ্যমন্ত্ৰীক সমালোচনাৰে থকা সৰকা অসমৰ মুখ্যমন্ত্ৰী বিজেপিৰ 400 আসনৰ লক্ষ্য পূৰণ হ'ব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে एक सवाल ही नहीं है हम अपना टारगेट है टारगेट का तरफ तेजी से हम लोग आगे बढ़ रहा हूँ वी आर कॉन्फिडेंट दैट वी आर गोइंग टू हिट 400 देखिए केजरीवाल जी 52 डेज जेल में रहा और तिहार में कौन रहता है द ड्रेडेड क्रिमिनल्स फिर उनको जेल जाना भी है उनका मानसिक संतुलन अभी आप नॉर्मल टाइम का साथ मत मेजर कीजिए He is not the same Kejriwal. At least 2-3-4 din, uska baat ko aap discount kar dijiye. Kisliye wo kal bol raha tha, hamare Raman Singh ji ka baare mein, hamara Shivraj Singh Chauhan ji ka baare mein. Unhone to bhul gaya, unhone Prashant Bhushan ko kya kiya tha, Jugendra Jadhav ko kya kiya tha, wo to bhul gaya Kumar Biswas ko kya kiya tha. He forget how he betrayed Anna Hazare. To ye memory loss bagara, इट इज अ कॉमन सिम्टम होता है 2 महीना जेल में रहने का बाद थोड़ा डिस्काउंट कर दीजिए इसको लास्ट क्वेश्चन मनीष शंकर अय्यर गिव अ स्टेटमेंट इन फेवर ऑफ पाकिस्तान सैम पित्रोदा का भी स्टेटमेंट है देखिए मनीष शंकर अय्यर बोला है पाकिस्तान का पास एटम बम है बट आप कैसे बिलीव करेगा जो कंट्री का पास तनख्वाह देने का पैसा नहीं है पेट्रोल लाने का पैसा नहीं है अनाज खरीदने का पैसा नहीं है एट वन टाइम पाकिस्तान माइट हैव एटम बम बट मेंटेन तो नहीं हुआ होगा अभी দহ বছৰ পূৰ্বে জম্মু কাশ্মীৰৰ পাক মদতপুষ্ট সন্ত্ৰাসবাদীৰে সাহসিকতাৰে যুঁজি প্ৰাণ আহুতি দিছিল নগাঁৱৰ গান্ধীবুৰীৰ চি আৰ পি এফৰ জোৱান নৰেশ্বৰ নাথে মৃত্যুৰ সময়ত পত্নী গীতিকা দেৱী আৰু কণমানি কন্যা ৰিম্পী দেৱীক সংসাৰত এৰি থৈ গৈছিল নৰেশ্বৰ নাথ নামৰ চি আৰ পি এফৰ বীৰ জোৱানগৰাকীয়ে আজি নৰেশ্বৰ নাথৰ জীয়ৰী ৰিম্পী দেৱীৰ বিয়া বিয়াৰ দিনটোত পিতৃৰ অভাৱ বাৰুকৈ উপলব্ধি হৈছে কিন্তু পিতৃৰ অভাৱ উপলব্ধি হ'বলৈ নাই দিয়া নগাঁৱৰ কাটিমাৰীস্থিত চি আৰ পি এফৰ 34 বেটেলিয়নৰ বিষয়া জোৱানসকলে বিবাহস্থলীত তেওঁলোক উপস্থিত হৈ ৰিম্পীক সুখী হোৱাৰ আশীৰ্বাদ দিয়াৰ লগতে প্ৰাণ খুলি নাচিলে আৰু বিবাহ উপভোগ কৰিলে জোৱানসকলে বিবাহস্থলীত আৱেগিক পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে চি আৰ পি এফৰ জোৱানসকলৰ এই পদক্ষেপক সকলোৱে একেমুখে শলাগিলে जो देश के लिए अपनी प्राण ने शावर किया है उनको उनके जन्मदिन पे उनके पुण्यतिथि पे चाहे उनकी परिवार में किसी भी प्रकार की खुशियां हो या किसी भी प्रकार की गम हो उसमें सहयोग करें आज इसी के साथ इसी के लिए हम लोग यहाँ आए हमें भी बहुत अच्छा लगा गांव वाले ने बहुत हम लोग को जो है स्वागत किया और वैसे तो शादियों में हम लोग को बहुत कम मौका मिलता है लेकिन ये असम की मेरी पहली शादी है और जवान लोग यहाँ पर आकर के बहुत अच्छा महसूस कर रहे हैं मैं आगे भी ये भरोसा दिलाता हूँ कि शहीद जो हुए हैं नरेश्वर नाथ का किसी भी प्रकार की कोई इनके परिवार के साथ दिक्कत होगी हम लोग इनके साथ हमेशा डटकर के सामने रहे सामना करेंगे और कोई भी कमी होगी हम लोग पूरा करने का प्रयास करेंगे ৰাজ্য দীৰ্ঘদিন ধৰি বেদখল হৈ আছে ৱাকফ বৰ্ডৰ মাটি সম্পত্তি প্ৰতি বছৰে ৰাজহৰ নামত আহিছে নগণ্য ধন এবাৰ ৱাকফ বৰ্ডৰ সম্পত্তি সংশ্লিষ্ট কৰ্তৃপক্ষক দখলমুক্ত কৰাৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে
ওয়াকফ বোর্ডৰ সম্পত্তি ধন গৈছে দালালৰ পকেটলৈ। অসমৰ বহু অঞ্চলত থকা সম্পত্তি হৈছে বেদখল। সংশ্লিষ্ট কর্তৃপক্ষক সকলো তথ্য দাখিলৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়। সমগ্র রাজ্যজুড়ি থকা ওয়াকফ বোর্ডৰ সম্পত্তির বেদখলক লৈ এবাৰ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়। ওয়াকফ বোর্ডৰ সম্পত্তি বেদখলক লৈ RTI তথ্য সহ এক ৰাজহুৱা স্বার্থজড়িত আবেদন কৰিছিল অধিবক্তা জুনেদ খালিদে। সেই আবেদনৰ শুনানিলৈ সংশ্লিষ্ট পক্ষক ন্যায়ালয়ৰ নিৰ্দেশ ওয়াকফ বোর্ডৰ মাটি সম্পত্তির সকলো হিচাপ দাখিল কৰক শীঘ্ৰে। চিটিৰ প্ৰাইম লোকেশ্যনৰ যিবিলাক ওয়াকফ মাটি আছে প্ৰায় মাটি ষ্টেটাছ দেখাইছে এনক্ৰোচ বুলি দেখাইছে, মানে দখল হৈ আছে, বেদখল হৈ আছে এইবিলাক মাটি। তো এই সংক্ৰান্তত মই এটা PIL এটা ফাইল কৰিছিলোঁ গুৱাহাটী হাইকোর্টত, আৰু PIL টো শুনানি হ'ল। শুনানি হৈ পেলাই মোক হাইকোর্টে এটা ডাইৰেকশ্যন দিছে, এটা প্ৰভিজন আছে Section 54 যে ওয়াক প্ৰপাৰ্টি এনক্ৰোচমেণ্ট সংক্ৰান্তত ওয়াক বোর্ডৰ চিফ এক্সিকিউটিভ অফিচাৰ CEO ওয়াকফ বোর্ড তেখেতৰ ওচৰত গৈ এখন আবেদন কৰিব পৰা যায়। ওয়াকফ বোর্ডৰ সম্পত্তিৰ পৰা প্ৰতি বছৰে আহৰণ হৈছে মাত্ৰ নগণ্য পৰিমাণৰ ধন, কিন্তু বোর্ডে প্ৰকৃততে পাব লাগিছিল কেইবাগুণ বেছি ধন। অভিযোগ অনুসৰি এটা চক্ৰৰ বাবে বছৰি বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাইছে ওয়াকফ বোর্ডে। সম্পত্তিৰ আজি ডেটত মানে যিটো মাৰ্কেট ভেলু ১০০ কোটি টকা হ'ব মাৰ্কেট ভেলু। তো সেইকাৰণে এইবিলাক ধৰি লওক কোনে এইবিলাক কি লাইনত আপোনাৰ মানে এইবিলাক বেদখল হৈ গ'ল এই সংক্ৰান্ততে মই এইটো মানে RTI কৰিছিলোঁ, হাইকোৰ্টৰ ওচৰত দৰস্থ হৈছিলোঁ। এতিয়া মই আকৌ এতিয়া ওয়াকফ বোর্ডৰ ওচৰত যাম। আৰু মূল কথা যিটো আছে যে আমাৰ যিখিনি মাইনৰিটি মানুহ আছে, মুছলমান মানুহখিনি, যদি ওয়াকফৰ সম্পত্তিখিনি যদি সঠিকভাৱে ব্যৱহাৰ কৰি পেলাই তাৰ ৰেভিনিউটো যদি সঠিকভাৱে আহে, তেতিয়াহ'লে আমাৰ মাইনৰিটি মানুহখিনিৰ কাৰণে গভৰ্ণমেণ্টৰ বেলেগ এক্সট্ৰা এটা বাৰ্ডেন নহয়, একো পেকেজ দিব নালাগে। কাৰণ ইয়াৰ পৰা যিটো ৰেভিনিউ আৰ্ণ হ'ব, এই মাটিৰ পৰা যিখিনি ৰেভিনিউ আৰ্ণ হ'ব, যিখিনি এই সম্পত্তিৰ পৰা যিখিনি ৰেভিনিউ আৰ্ণ হ'ব, ১০০ কোটি টকাৰ আৰ্ণ হ'ব। আৰু আৰক্ষীৰ জালত ইউটিউবাৰ দীপজ্যোতি ডেকাৰ আক্ৰমণকাৰী। মূল অভিযুক্ত ধনমণি ডেকাক আটক মঙলদৈ আৰক্ষীৰ। অসম অৰুণাচল সীমান্তৰ হেলেমৰ পৰা আৰক্ষীয়ে আটক কৰিছে ধনমণিক। আক্ৰমণত গুৰুতৰভাৱে আহত হৈছিল ইউটিউবাৰজন। আৰক্ষীৰ আগত ধনমণিয়ে আক্ৰমণৰ কথা স্বীকাৰ কৰিছে যে কি পৰিস্থিতিত পৰি তেওঁ ইউটিউবাৰগৰাকীক আক্ৰমণ কৰিছিল। মদ খাই আছো আৰু ময়ো অকণমান খাইছিলো, নাই পাৰিলে নকওঁ। তাৰপিছত মই তেখেতক সুধিছিলো যে হেৰি, মই তাৰ পৰা ওলাই আহোঁতে মই ৰাতুল দা আৰু মই ওলাই আহিছিলো। ওলাই আহোঁতে ৰাতুল দাক ভিডিঅ' কৰি ৰাতুল দাকে মোকে ভিডিঅ' কৰি আছিল তেখেতে। তেতিয়া মই ওচৰত যাই কিনে হাতত মাৰি কিনে কৈছিলো যে হেৰি, আপুনি তুমি কিয় ভিডিঅ' কৰি আছা এনেকে ক'লে। কৈ উঠি মই এনেকে সুধিলো, সোধাৰ লগে লগে মোক লগে লগে কিক মাৰি কিনে হেৰি কৰি দিলে, মই লাষ্টত নিজৰ ছেফ দিবৰ কাৰণে মই বটল মাৰি দিব লগা মহানগৰী হাতগাঁৱত আজি দিনৰ ভাগত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। হাতগাঁৱৰ প্ৰাথমিক চিকিৎসালয়ৰ সমীপতে এই এটা খালী চৌহদত এই ঘটনা সংঘটিত হয়। চৌহদটোত মজুত কৰি ৰখা আছিল গেছৰ পাইপ। ঘটনাস্থলীত উপস্থিত হৈ অগ্নি নিৰ্বাপক বাহিনী কেইবাখনো বাহন জুই নুমুৱাবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনী। কিন্তু সেনেকুৱা আমি বৰ্তমান জানিব পৰা হোৱা নাই, কিন্তু আহি খালি আমি পুৰা ডাঙৰ তামে পুৰা একদম জুই লাগি থকাই দেখা পাইছোঁ। আৰু আমি আহি আমাৰ ফালৰ পৰাই যিখিনি ধৰক চেষ্টা কৰিব লাগে কৰিছোঁ, আকৌ আমি গাড়ী আনি ধৰক প্ৰায় বেছি দেৰি লগা নাই, মোটামুটি ধৰক 20-25 মিনিটমানৰ ভিতৰত হৈ গৈছে। কি মানে ইয়াতে তাৰমানে গেছৰ পাইপ তাৰমানে দম কৰি থোৱা আছিল, খালি ধৰক গেছৰ পাইপ। এইটো তাৰমানে নতুন কানেকশ্যনবিলাক যে হ'ব, এতিয়ালৈ মালিক কোন কি কি কোনো তেহেঁতৰ সংগত্র পোৱা নাই। নাই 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 পোৱা নাই পোৱা নাই সন্দেহ হয় ধৰক, নহয় সেনেকুৱা সন্দেহ হয়, কিন্তু আমি ধৰক ডাইৰেক্ট কৰি সেইটো ধৰক ক'ব নোৱাৰোঁ। আমাৰতো আমিতো আহি জাষ্ট আমি জুইটোহে আমি দেখা পাইছোঁ, ইয়াতে কোনে লগাই দিলে কি। নাই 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 ঘৰৰ কোনো ধৰক হেৰি ক্ষতি হোৱা নাই। আৰু গাড়ী পাই ধৰক 4-5খনমান আমাৰ আহিছে, আৰু দিছপুৰৰ পৰা আহিছে, আমাৰ 3খন চানমাৰীৰ পৰা আহিছে, আৰু এখন পাণবজাৰৰ পৰাও আহিছে এখন।